সুপ্রভাত সময় অসমৰ দেশ বিদেশলৈ মই ৰুণাই আপোনালোক সকলোকে স্বাগতম জনাইছো রাহক লৈ নতুন নিৰ্দেশনা চৰকাৰৰ ৰাহ অনুষ্ঠিত কৰাত বাধা নিদিয়ে চৰকাৰে কৰোনা মহামাৰীৰ বাবে পূৰ্বৰ দৰে অনুষ্ঠিত কৰিব নোৱাৰিব ৰাহ প্ৰতিখন ৰাহথলীত মানিব লাগিব কোভিড প্ৰটকল একেলগে খ খ লোক সমাবেশ হ'ব নোৱাৰিব ৰাহথলীত শিশু বয়োজ্যেষ্ঠৰ লগতে শিল্পীৰ ক্ষেত্ৰতো এইবাৰ নতুন নিৰ্দেশনা দিয়াৰ সম্ভাৱনা অনুষ্ঠুপীয়াকৈ পালন কৰিব লাগিব ৰাহ ৰাস মহোৎসৱ আয়োজন কমিটিৰ বাবেও থাকিব বহুতো নতুন নিয়ম হাজু সমষ্টিৰ অন্তৰ্গত আগন্তুক 2021 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰাক্তন কংগ্ৰেছী নেতা দুলু আহমেদৰ উদ্যোগত বুধবাৰে শুভাৰম্ভ কৰে এক বিনামূলীয়া পাঠদান শিবিৰ অনুষ্ঠানত উপস্থিত থাকে হাজু অঞ্চলৰ বিশিষ্ট শিক্ষক মণ্ডলীৰ লগতে সহ ছাত্ৰ ছাত্ৰী হাজুৰ কলিতাকুচি বৰুৱাবাৰীত শুভাৰম্ভণি কৰে উক্ত অনুষ্ঠান মাননীয় মুখ্যমন্ত্রী শ্রী সর্বানন্দ সোনোয়ালে বুধবারে শ্রী শ্রী পুরুষোত্তম ঠাকুরদেব তথা শ্রী শ্রী নারায়ণ দাসর ঠাকুর আতার জনীয় সত্রর নির্মাণ কার্যর আধারশিলা স্থাপন করে অনুষ্ঠানত মুখ্যমন্ত্রী শ্রী শ্রী পুরুষোত্তম ঠাকুরদেব বিরচিত আর জ্যেষ্ঠ সাংবাদিক শ্রী বিশ্বজিৎ দাসর দ্বারা সম্পাদিত নখোষা পুথির শুভ উন্মোচন করে অসম সাহিত্য সভাৰ মাননীয় সভাপতি শ্ৰীযুত কুলধৰ শইকীয়া দেৱে অসম সাহিত্য সভাৰ দ্বাৰা প্ৰকাশিত নিৰ্বাচিত একাধিক গ্ৰন্থ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ সমাজৰ মাননীয় সচিব শ্ৰীযুত সুদৰ্শন ঠাকুৰৰ হাতত পুথিভঁৰাললৈ অৰ্পণ কৰে অধিক সুচল হল ডিব্ৰুগড় তিনিচুকীয়াৰ পথ পৰিবহণ ব্যৱস্থা মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে 96.84 কোটি টকাৰে নিৰ্মিত উৰণীয়া সেতু সংযুক্ত ডিব্ৰুগড় বাইপাছ ৰাইজৰ বাবে মুকলি কৰে ধন্যবাদ সময় অসমৰ দেশ বিদেশৰ পৰা মই ৰুণাই বিদায় লৈছো চাই থাকক সময় অসম